নমস্কাৰ টাইমেট দৰ্শকলৈ আহিছো আন এটা গুৰুত্বপূৰ্ণ খবৰ কাইলৈ দেশবাসী সম্বোধন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাইলৈ বিয়লি 4 বজাত দেশবাসী সম্বোধন কৰিব প্ৰধানমন্ত্ৰী গৰাকীয়ে ইতিমধ্যে টুইটযোগে কথা জনাইছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰু বিয়লি 4 বজাত সম্বোধন কৰিব দেশবাসী কোভিড-19 আৰু চীন ভাৰতৰ সীমা বিবাদক লৈ সম্বোধন কৰাৰ সম্ভাৱনা আছে কাইলৈ দেশবাসীক প্রধানমন্ত্রী গৰাকী আৰু লকডাউনৰ মাজতে পুনৰ দেশবাসীক সম্বোধন কৰিব মোদীয়ে ইতিমধ্যে আনলক প্ৰক্ৰিয়া আৰম্ভ হৈছে দেশত আৰু তাৰ মাজতে কোভিড-19ৰ যি সংহাৰ বৰ্তমান সময়তো বাঢ়িয়ে আছে দেশত আৰু আনলক প্ৰক্ৰিয়া আৰম্ভ হৈছে আনলক 2.0 ইতিমধ্যে নীতি নিৰ্দেশনা প্ৰকাশ কৰিছে আৰু কাইলৈ দেশবাসীক সম্বোধন কৰিব প্ৰধানমন্ত্ৰী গৰাকী ইতিমধ্যে টুইটযোগে এই কথা প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰী গৰাকীয়ে কাইলৈ বিয়লি 4 বজাত দেশবাসীক সম্বোধন কৰিব প্ৰধানমন্ত্ৰী গৰাকী আৰু কাইলৈ দেশবাসীক সম্বোধন কৰাৰ সময়ত ভাৰত চীনৰ সীমা বিবাদ আৰু কোভিড-19ৰ বিষয়ক লৈ দেশবাসীক সম্বোধন কৰা হ'ব বুলি ইতিমধ্যে ধাৰণা কৰা হৈছে আমি এই মুহূৰ্তত পোনপটীয়াভাৱে গৈছো নিউজ ডেস্কত যাব বিচাৰিছো এই মুহূৰ্তত নিউজ এডিটৰ পৰাগমণি আদিত্য আছে পৰাগমণি আদিত্য ইতিমধ্যে দেশবাসীক সম্বোধন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে টুইটযোগে এই কথা প্ৰকাশ কৰিছে আৰু কি কি বিষয়ক লৈ তেওঁ মন্তব্য কৰাৰ সম্ভাৱনা আছে প্ৰধানমন্ত্ৰী এটা এই যি কাইলৈ আহ্বান কৰিব 4 বজাত আহ্বান কৰিব ইয়াৰ আগতে প্ৰধানমন্ত্ৰীয়ে দেশবাসীক যেতিয়া সম্বোধন কৰিছিল 8 বজাত সম্বোধন কৰিছিল 4 বজা সময়টো প্ৰধানমন্ত্ৰীয়ে প্ৰথমবাৰৰ বাবে লৈছে এইটো এটা খুব গুৰুত্বপূৰ্ণ কথা যে নিশা 8 বজাৰ পৰিৱৰ্তে 4 বজাত কৰিব ইয়াৰ আগতে ডিমনিটাইজেশ্যনকে ধৰি প্ৰধানমন্ত্ৰীয়ে কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰিছিল গোটেইকেইটা ক'বলৈ গ'লে 8 বজাত আছিল 8 বজাত আছিলে আৰু 8 বজাৰ পৰা এতিয়া 4 বজালৈ আহিছে প্ৰথম কথা দ্বিতীয় কথাটো হ'ল যে কি ঘোষণা কৰিব কি কথা ক'ব দেশত এই মুহূৰ্তত দুটা গুৰুত্বপূৰ্ণ বিষয় আছে এক কৰোণা ভাইৰাছ কোভিড-19 কৰোণা ভাইৰাছৰ ভয়ংকৰ সংক্ৰমণ আৰু আজিৰ দিনটোত কৰোণা ভাইৰাছ 19,000তকৈ বেছি 20,000ৰ আশে পাশে সংক্ৰমণ হৈছে 24 ঘণ্টাত যদি 20,000ৰ আশে পাশে ভাৰতত সংক্ৰমণ হৈছে তেনেহ'লে এইটো এটা ভয়ংকৰ কথা ভাৰতত 20,000 হৈছে 20,000 কোনেও কল্পনা কৰা নাছিল যে ভাৰতত একেদিনেই 20,000 লোক আক্ৰান্ত হ'ব কিন্তু ভাৰত এতিয়া 20,000 লোক আক্ৰান্ত হোৱা দৈনিক এখন দেশত পৰিণত হৈছে আৰু ভাৰতে প্ৰতিদিনেই নিজৰ আগদিনাৰ আক্ৰান্ত লোকৰ সংখ্যাৰ যি অভিলেখ ভংগ কৰি আছে আৰু কৰোণাৰ বিৰুদ্ধে যুঁজ আজি আনলক 2.0 ঘোষণা কৰিছে কেনেকৈ এই জুলাই মাহটো আনলক অৰ্থাৎ লকডাউনবোৰ সকলো ধৰণৰ নিষেধাজ্ঞা কমাবলৈ চেষ্টা কৰিব আৰু ইয়াৰে এক বিস্তৃত গাইডলাইন দিছে আৰু পৰ্যায়ক্ৰমে চৰকাৰে এই যি খোলা মেলা ইত্যাদি যি কৰিব আৰু বিভিন্ন নিষেধাজ্ঞা উঠাই ল'ব তাৰ জাননী দিব বুলি কৈছে গতিকে এটা বিষয় হ'ব পাৰে যে কৰোণা দ্বিতীয় আটাইতকৈ স্পৰ্শকাতৰ বিষয় আৰু যিটো দেশবাসীৰ বাবেও গুৰুত্বপূৰ্ণ বিষয় এইটো হ'ল চীনৰ সৈতে সংঘাত আজি আপোনাৰ এনেকৈ যদি চাই আপুনি দিনটোতে আজি দুটা গুৰুত্বপূৰ্ণ ঘোষণা আহিছে প্ৰথম কথাটো আহিছে যে চীনৰ 59টা এপ টিকটককে ধৰি ইউচি বাৰ্জাৰ উইচাটকে ধৰি এই ধৰণৰ 59টা আপোনাৰ যি এপ আছে এই এপ নিষিদ্ধ কৰা হৈছে ভাৰত চৰকাৰে আৰু এইটো ভাৰতৰ সাৰ্বভৌমত্বৰ প্ৰতি এক ভাবুকি বুলি কৈছে চাইবাৰ ছিকিউৰিটি থ্ৰেট বুলি কোৱা হৈছে অখণ্ডতাৰ প্ৰতি ভাবুকি বুলি কোৱা হৈছে এইটো এটা গুৰুত্বপূৰ্ণ কথা দ্বিতীয় গুৰুত্বপূৰ্ণ ঘোষণাটো আহিছে যে কাইলৈ যি লেফটেনেণ্ট জেনেৰেল পৰ্যায়ত ভাৰতৰ প্ৰতিনিধি সেনাবাহিনীৰ আৰু চীনৰ সেনাবাহিনীৰ প্ৰতিনিধিৰ এই যি আলোচনা অনুষ্ঠিত হ'ব লাডাখৰ চুচুলত আৰম্ভ হ'ব ইয়াৰ পূৰ্বে লাডাখৰ মোল্ডত যি বৈঠকসমূহ হৈছিল আৰু লাডাখৰ মোল্ডত যিবোৰ বৈঠক হৈছিল এই বৈঠকবোৰ খুব দীঘলীয়া বৈঠক চলিছিল 10 ঘণ্টা 11 ঘণ্টা পৰ্যন্ত চলিছিল কাইলৈ পুৱা 10:30 বজাত বৈঠক অনুষ্ঠিত হ'ব লেফটেনেণ্ট জেনেৰেল পৰ্যায়ৰ বৈঠক অনুষ্ঠিত হ'ব ভাৰতৰ মাটিত অনুষ্ঠিত হ'ব চুচুলত অনুষ্ঠিত হ'ব এই বৈঠক অত্যন্ত গুৰুত্বপূৰ্ণ কথা দুটা কথা আহিছে যে ভাৰতৰো সৈন্য সেনা সীমান্তলৈ গৈছে চীনৰো সৈন্য সীমান্তলৈ আহিছে চীনেও আকৰ্গো স্থিতি গ্ৰহণ কৰিছে আৰু চীনে এনেদৰে যি ভাৰতৰ সীমাত দখল কৰিবলৈ চেষ্টা কৰিছে আৰু এই লৈ দেশ ক্ষুব্ধ হৈ আছে বিশ্বই চকু দিছে আমেৰিকা ইতিমধ্যে ভাৰতৰ সমৰ্থনত থিয় দিছে বহু দেশ ভাৰতৰ সমৰ্থনত আহিছে আৰু বিশ্বৰ দেশে দেশে চীনৰ এনে দুষ্কাৰ্যৰ বিৰোধিতা কৰিছে আৰু ভাৰতৰ সমৰ্থন প্ৰকাশ কৰিছে দুই এখন চীনৰ অতি ঘনিষ্ঠ দেশ বাদ দিয়ে আৰু তাৰ ভিতৰত সন্ত্ৰাসবাদী দেশ হিচাপে পৰিগণিত পাকিস্তানো আছে চীনৰ পক্ষত গতিকে এই মুহূৰ্তত দেশৰ এই দুটা প্ৰধান সংকট অৰ্থনৈতিক সংকট আছে দেশৰ অৰ্থনীতি কৰোণা ভাইৰাছৰ ফলত যথেষ্ট পৰিমাণে বিপদজনক হৈছে আৰু ইয়াক যি পেকেজ দিয়া হৈছিল এই পেকেজসমূহ ঘোষণা কৰিছে পেকেজসমূহৰ কাম চলি আছে কিন্তু এতিয়াও দেশৰ অৰ্থনীতি পূৰাদমে ভাল হ'ব পৰা নাই বা আশংকা আছে যে অৰ্থনীতি ভৱিষ্যতৰ দীঘলীয়া দিনৰ কাৰণে বিপদগ্ৰস্ত হৈ থাকিব ইয়াৰ মাজত প্ৰধানমন্ত্ৰীৰ এই ঘোষণা গতিকে কাইলৈ দেশক সম্বোধন কৰিব 4 বজাত গুৰুত্বপূৰ্ণ কথা হ'ব আৰু প্ৰধানমন্ত্ৰীৰ এই যি আহ্বান 4 বজাত দিব এই আহ্বানত হয়তো ইয়াৰে কোনো এটা গুৰুত্বপূৰ্ণ বিষয়ে স্থান পাব হয়তো চৰকাৰৰ পদক্ষেপ চৰকাৰৰ স্থিতি চৰকাৰৰ ঘোষণা বা চৰকাৰৰ আঁচনি এনে এটা গুৰুত্বপূৰ্ণ বিষয়ে পাব কিন্তু প্ৰধানমন্ত্ৰী আগতে যিকেইটা দেশবাসীক সম্বোধন কৰিছিল
আটাইকেইটা সম্বোধনতে যিহেতু অতি গুৰুত্বপূৰ্ণ স্পৰ্শকাতৰ ৰাষ্ট্ৰীয় এটা গুৰুত্বপূৰ্ণ থকা ৰাষ্ট্ৰীয় গুৰুত্ব থকা বিষয় কৈছিল গতিকে এইটো কথা নিশ্চিত যে কাইলৈও প্ৰধানমন্ত্ৰীৰ পৰা ৰাষ্ট্ৰীয় গুৰুত্ব থকা এটা বিষয়ে জনতাক সম্বোধন কৰিব বা জনতাক উদ্দেশ্যি ক'ব দীপাংকৰ হয় প্ৰাগমণি এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু টাইম এটা দৰ্শকলোকে এই মুহূৰ্তত পুনৰ জনাব বিচাৰিছোঁ যে কাইলৈ বিয়লি 4 বজাত দেশবাসীক সম্বোধন কৰিব বুলি ইতিমধ্যে টুইটযোগে ইতিমধ্যে প্ৰকাশ কৰিছে আৰু এই দুয়োটা বিষয়ৰ ওপৰত কোভিড-19ৰ যি সংহাৰ ইতিমধ্যে দেশত বৃদ্ধি পাই আছে বৰ্তমান সময়ত আৰু লগতে যি ভাৰত চীনৰ সীমা বিবাদক লৈ বৰ্তমান সময়ত যুদ্ধংগে সেই দুয়োখন দেশৰ স্থিতি প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে আৰু তাৰ পৰিপ্ৰেক্ষিতত সেই সন্দৰ্ভতো মন্তব্য ৰখাৰ পূৰ্ণ সম্ভাৱনা আছে প্ৰধানমন্ত্ৰীগৰাকীয়ে।